বিধায়ক রমাকান্ত দেউৰীৰ মন্তব্যৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই রমাকান্ত দেউৰীৰ মন্তব্যই কাম কৰি যাবলৈ অনুপ্ৰাণিত কৰিছে বুলি মন্তব্য আগবঢ়ায় মুখ্যমন্ত্ৰী গৰাকীয়ে যোগ্য নহলে বিধায়ক এজনে চতুৰ্থ বৰ্গৰ চাকৰি দিব নোৱাৰে বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেতৰ চাকৰি তৃতীয় চতুৰ্থ বৰ্গৰ চাকৰি দুৰ্নীতিমুক্ত হোৱা বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী গৰাকীয়ে আমি প্ৰথমে আপোনালোকক আগবঢ়াইছো বিধায়ক রমাকান্ত দেউৰীয়ে কি মন্তব্য আগবঢ়াইছে এনেকুৱা এমএলএ এনেকুৱা এম এল এ নাই এইটো এটা ফুটগেট চাকৰি দিব নোৱাৰে এম এল এ এটা কিহৰ এম এল এ এইটো গা বঢ়া এটা দিব নোৱাৰো নিজৰ ইচ্ছাকৃত ভাৱে কোনোবা এটা পেপাৰ সত্যে ক'লে বুলিয়ে নিকাভাৱে দিয়া কথাটো সেইটো লাহে লাহে ওলাইছে এতিয়া সত্য ক'লে যাব ভাই সত্য এদিন যিদিনা ভাঙিব অসত্য নিষ্ঠা নাই এনেকে দলাও বেছিদিন জীয়াই থাকিব নোৱাৰিবই এই পৰ্যায়ত গ'লে বিজেপি আরে এই পর্যায়ত গেলে মই এবার জাতীয় ঐক্য মঞ্চ পৰা যোগদান করছো যেতিয়া যি দল আহিম তাতে যাম মই কিয় গলো যদি মোৰ তাত নিরাপত্তা নাথাকে মই কিয় গলো আজি যদি কোনোবা কংগ্রেস আহিম কংগ্রেস গুছি যাম রমাকান্ত দেউৰী বা বিধায়ক গৰাকীৰ বক্তব্যই মোক অত্যন্ত অনুপ্ৰাণিত কৰিছে কাম কৰি যোৱাৰ সাহস দিছে কাৰণ বিধায়ক এজনে নিজে হাত দাঙি দিছে যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত দুৰ্নীতি কৰি চাকৰি পাব নোৱাৰি তাতকৈ মোৰ বাবে গৌৰৱৰ কথা কি থাকিব পাৰে গতিকে ইমান সত্য কথা এটা অসমৰ ৰাইজক স্পষ্টভাৱে কোৱাৰ কাৰণে মই রমাকান্ত দেউৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ আৰু এইটো একেবাৰে সত্য কথা যে আজিৰ দিনত বিধায়ক এজনেও চতুৰ্থ শ্ৰেণীৰ চাকৰি এটা দিব নোৱাৰে মেৰিট নহ'লে অসমত চাকৰি নহয় নৰেন্দ্ৰ মোদী আৰু অমিত শাহ ডাঙৰীয়াই মোক দায়িত্ব দিছিল চাৰ্জ লোৱা দিনাখনে যে অসমত চাকৰিৰ লগত দুৰ্নীতি শব্দটো নোহোৱা হ'ব লাগিব যোৱা দুটা দিনত হোৱা ঘটনাৰাজিয়ে প্ৰমাণ কৰিছে যে আমাৰ দিনত চাকৰিত দুৰ্নীতি হোৱা নাছিল আৰু বিধায়কেও হাত দাঙি দিছে যে দুৰ্নীতি কৰি বা দুৰ্নীতি বুলি নকওঁ যে পলিটিকেল ৰিকমেণ্ডেশ্যনত চাকৰি নহয় ইলেকশ্যন হাৰিব পাৰোঁ জিকিব পাৰোঁ কিন্তু টেটৰ শিক্ষকৰ চাকৰিও মই নিকা কৰি থৈ আহিছিলোঁ আজি তৃতীয় চতুৰ্থ শ্ৰেণীৰ চাকৰিও নিকা কৰিব পাৰিলোঁ গতিকে মোৰ ৰাজনৈতিক জীৱনৰ এইবিলাক একো একোটা গৌৰৱৰ মুহূৰ্ত আৰু এই মুহূৰ্তবোৰ মই মৃত্যুৰ মুহূৰ্তলৈ গৌৰৱেৰে সোঁৱৰি থাকিম যে এনেকুৱা কাম এটা জাতিটোৰ কাৰণে মই কৰি থৈ আহিব পাৰিম।